নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ ডি চি অফিচত এচিষ্টেণ্টৰ পদ খালী হৈছে যদি আপোনালোকে গ্ৰেজুৱেচন কৰিছে তেতিয়াহ'লে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব ব'লক চাই লওঁ কোনখন ডিষ্ট্ৰিকত এই পদসমূহ খালী হৈছে আৰু কিদৰে ইয়াত এপ্লাই কৰিব নস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম হৈছে শ্ৰী অংকুৰ এশ শৰ্মা আৰু আপোনালোকে চাইছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰি লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষৰ নটিফিকেশ্যনৰ বেল বটনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব যাতে আমি আপলোড কৰা প্ৰতি ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে লগতে যদি ভিডিঅ'টো চাই ভাল পাই নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে আৰু লগতে আপোনালোকক আমি আগন্তুক পৰীক্ষাসমূহৰ কাৰণে আপোনালোকক আমি ভিডিঅ' আপলোড কৰি দিম গৈছিলোঁ আমাৰ ভগ্নী চেনেলত তাৰ ভিডিঅ' আপলোড হৈছে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত সেই আগন্তক আহিবলগীয়া পৰীক্ষাসমূহৰো যি ভিডিঅ' আপলোড হৈছে আমাৰ ভগ্নী চেনেলত সেই ভগ্নী চেনেলৰ লিংকটো আমি এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিছোঁ তাৰপৰা আগৈ আপোনালোকে সেই ভিডিঅ'টো উপভোগ কৰিব পাৰে আৰু উপকৃত হ'ব পাৰে বলকীয়াতে ভিডিঅ'টো আৰম্ভ কৰোঁ ডেপুটি কমিশ্যনাৰ অফিচত ইলেকশ্যনৰ পিছত পুনৰ এচিষ্টেণ্টৰ পদ খালী হৈছে এই বলক চাই লওঁ কোনখন ডিষ্ট্ৰিকত এই পদসমূহ খালী হৈছে আৰু কিদৰে আপোনালোকে ইয়াত এপ্লাই কৰিব পোনপনে এই পদসমূহ খালী হৈছে ডেপুটি কমিশ্যনাৰ বৰপেটাৰ অফিচত যদিহে আপোনালোকে এপ্লাই কৰিব পাৰে কৰিব পাৰে বিচাৰে কৰিব পাৰিব ইয়াত সকলোৱে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে কোনো ধৰণৰ কোনোখন ডিষ্ট্ৰিকৰ হ'বলৈ বা বৰপেটাৰ হ'লে অকল এপ্লাই কৰিবলৈও কথা নাই সকলো ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালী ইয়াত এপ্লাই কৰিব পাৰিব বলক সম্পূৰ্ণ এডভাৰ্টাইজমেণ্টটো চাই লওঁ এই যি ডেপুটি কমিশ্যনৰ পদৰ বাবে আবেদন বিচৰা হৈছে এই পদটো হৈছে হেড অফিচ হে হেড এছিষ্টেণ্ট বৰপথাৰৰ বৰপথাৰ আগে বৰপেটা ডিপাৰ্টমেণ্ট বৰপেটা ডিষ্ট্ৰিক্টৰ কাৰণে আবেদন বিচৰা হৈছে আৰু এই পদটো সম্পূৰ্ণ কণ্টেকচেল বেচিছ নহয় সম্পূৰ্ণ ৰেগুলাৰ বেচিছ ইয়াত পে' স্কেল দিয়া হৈছে বাইছ হাজাৰ টকাৰ পৰা সাতানবৈ হাজাৰ টকালৈকে আৰু গ্ৰেড পে' দিয়া হৈছে দহ হাজাৰ তিনিশ টকা সম্পূৰ্ণ আপোনালোকৰ গভমেণ্ট ৰোল হিচাপত বাকী এলটমেণ্টসমূহ দিয়া হ'ব কিদৰে আপোনালোকে এপ্লাই কৰিব ইয়াৰ এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব অফলাইন এপ্লাই কৰিবৰ কাৰণে চালান কাটিব লাগিব সেইটো এটা কথাও লিখা হৈছে চ' চালান কাটিবৰ কাৰণে কিদৰে কিমান টকাৰ চালান কাটিব লাগিব যদি আপোনালোকে অ' বি চি আৰু এম অ' জেনেৰেল কেণ্ডিডেট হয় তেতিয়া দুশ পঞ্চাছ টকাৰ চালান কাটিব লাগিব আৰু যদি এছ টি এছ চি হয় এশ পঞ্চাছ টকাৰ চালান কাটি দিব লাগিব কোনটো কিদৰে চালান কাটিব বা তেজ তেজৰ অফিচত গৈ আপোনালোকে চালান কাটিবলৈ কোনো অফিচিয়েল বেংক চালান নহয় তেজৰ অফিচত গৈ আপোনালোকে চালান কাটিব লাগিব আৰু এই চালান কাটিবৰ কাৰণে আপোনালোকে এটা তেওঁলোকৰ হেড অফ একাউণ্ট দৰকাৰ হ'ব এই একাউণ্টটো হৈছে জিৰ' জিৰ' ডাবল জিৰ' ছেভেন জিৰ' আদাৰ এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছ ছিক্সটি আদাৰ ছাৰ্ভিচ এইট হাণ্ড্ৰেড আদাৰ ৰিচিপ্ট বুলি যিটো হেৰি আছে তাত আপোনালোকে তেজাৰ পিছত গৈ তেজাৰী চালানত চালান কাটিব লাগিব আৰু এপ্লিকেশ্যনখন আপোনালোকে অফলাইন মাধ্যমত অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মত ফিলাপ কৰি আপোনালোকে পঠিয়াব লাগিব আপোনালোকৰ সকলো ডকুমেণ্টৰ সৈতে ক'লে পঠিয়াব লাগিব ডেপুটি কমিশ্যনৰ বৰপেটাৰলৈ ছেণ্ড কৰিব লাগিব আপোনালোকৰ সকলো ডকুমেণ্ট সকলো ডকুমেণ্টছ আৰু ইয়াৰ কাৰণে কিবা স্পেচিয়েল কেটেগৰী মই ইতিমধ্যে কৈছোঁ আপোনালোকে গ্ৰেজুৱেশ্যন হ'ব লাগিব লগতে আপোনালোকৰ দুবছৰ যদি আপোনালোকে ছুপাৰণ্টেণ্ডেণ্ট এচিষ্টেণ্ট হিচাপে ইয়াত কাম কৰে তেতিয়াহ'লে এই পদৰ বাবে এপ্লাই কৰিব পাৰে আৰু কোনো ধৰণৰ অসুবিধা নাই যদিহে আপোনালোকে এপ্লাই কৰিব বিচাৰে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব ধন্যবাদ জয় অসম